নমস্কার, মই প্ৰশান্ত কুমাৰ শইকীয়া, পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ পেলাই বিশেষ এটা বিষয় লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি বিষয়টো আন একো নহয়, যিহেতু বাৰিষা সমাগত, মই ভাবিলোঁ যে যিখিনি স্থায়ী ফুল আমাৰ হাতত আছে সেই ফুলখিনি আপোনালোকক চিনাকি কৰি দিওঁ। আহক আমি এতিয়া ফুলখিনি চাই যাওঁ। প্ৰথমতে মই আৰম্ভ কৰিছোঁ বাগানবেলিয়াৰ পৰা, যে বাগানবেলিয়া খুব জনপ্ৰিয় ফুল, কাকো বেলেগকৈ ক'ব নালাগে বাগানবেলিয়াৰ বিষয়ে। আৰু বিশেষকৈ খৰাং মাহত, মানে ফেব্ৰুৱাৰী মাহৰ পিছত আমি দেখোঁ যে ইয়াৰ ফুল বেছিকৈ ফুল আমি দেখোঁ। কিন্তু আজিকালি যিবোৰ হাইব্ৰিড আহিলে বা টিচু কালচাৰ প্লাণ্ট আহিলে সেইবিলাক বছৰৰ প্ৰায়বিলাক সময়তে ফুলা দেখা যায়, কিন্তু ঠাণ্ডাকালি ইয়াৰ ফুল বেছি আহে, বিভিন্ন কালাৰ পোৱা যায়। এটা নমুনা মই আপোনালোকক দেখুৱালোঁ, ইয়াৰ বিভিন্ন কালাৰ আমাৰ ওচৰত আপোনালোকে পাব। তথাপিতো ইয়াৰে এটা বিধ আমি মই আপোনাক দেখুৱালোঁ, বাই কালাৰ এটা ফুল আমাক দেখুৱাইছোঁ, তাৰ বাবে বেলেগ ফুল আপুনি পাব। ইয়াৰ পাছত যিটো মই ফেন্সি ফুল চিনাক্ত কৰি দিব খুজিছোঁ সেইটো হ'ল এজেলিয়া। এজেলিয়া ফুলটো সাধাৰণতে ঠাণ্ডা জেগাৰ ফুল, কালাৰ অত্যন্ত ধুনীয়া, বিভিন্ন কালাৰত আহে। মই এতিয়া বগা দেখুৱাইছোঁ আপোনাক, এইটো হ'ল ছিংগল ডাঙৰ এজেলিয়া বগা, এইটো হ'ল বেলজিয়াম এজেলিয়া। কিন্তু আটাইতকৈ ভাল কথা কি, ইয়াৰ কালাৰ বিভিন্ন থাকে আৰু বছৰ প্ৰায়বিলাক সময়ত ফুলি থাকে। খালি এটা কথা মন কৰিবলগীয়া, খুব বেছি ৰ'দত ইয়াক ৰাখিব নোৱাৰে, আংশিক ৰ'দৰ কাৰণে ফুলটো বেছি ভাল। যদি ঘৰৰ বাৰাণ্ডাত ৰাখে, পানী যদি আপোনাৰ নিজৰ হাতে কণ্ট্ৰল কৰি ৰাখে, সেইটো বেছি ভাল হয়। ইয়াৰ পাছত মই যিটো ফুল চিনাক্ত কৰি দিব খুজিছোঁ সেইটো হ'ল গোলাপ। গোলাপক আৰু বেলেগকৈ আপোনালোকক চিনাক্ত কৰাৰ দৰকাৰ নাই, বিভিন্ন ধৰণৰ গোলাপ আমাৰ ওচৰত থাকে, ডাঙৰ জাতৰ থাকে। এইটো হ'ল মিনি গোলাপ, মানে সৰু জাতৰ গোলাপ, কিন্তু ইয়াৰ সংখ্যা যথেষ্ট বেছি, সেইকাৰণে কালাৰ অত্যন্ত উজ্জ্বল, বিভিন্ন কালাৰত পোৱা যায়। এইটো পিংক আৰু ধৰক আপোনাৰ হোৱাইট আমি দুটা দেখুৱাইছোঁ, তাৰ বাহিৰেও বেলেগ কালাৰ আছে। ডাঙৰ জাতৰ গোলাপো পোৱা যায় আৰু গোলাপৰ ৰিজাল্ট আমি আটাইতকৈ ভাল দেখোঁ অক্টোবৰৰ পিছত। বাৰিষা সিমান এটা ভাল নহয়, কেতিয়াবা পাতবিলাক অলপ সৰু হোৱা দেখা যায়, কিন্তু স্বাভাৱিকতে বতৰ অহাৰ লগে লগে ইয়াৰ কালাৰ আৰু ফুলৰ চাইজ সুন্দৰ হৈ পেলাই আহে। পানী জমা নোহোৱা ওখ জেগাত আপুনি যদি গোলাপ লগায়, গোলাপৰ সুন্দৰ ৰিজাল্ট আপোনালোকে পাব। ইয়াৰ পাছত যিটো মই ফুল চিনাক্ত কৰি দিব খোজোঁ সেইটো হ'ল হেলাকনিয়া। ফুলটো এনেকুৱা ধৰণৰ সহজতে হোৱা গছ আৰু এবাৰ লগালে বাৰে বাৰে হৈ থাকে, গতিকে অসুবিধা একো নাই, মেইনটেনেঞ্চ খুবেই ল' সেই হিচাপে আপুনি লগাব পাৰে। সেউজীয়াৰ পাতটোৰ কাৰণে ইয়াৰ চাহিদা যথেষ্ট বেছি আৰু ফুলটো অত্যন্ত চকুত লগা, চৰাই নিচিনা, গতিকে ফুলটো চকুত লগা আৰু সেইকাৰণে মানুহে এইটো ফুল বিচাৰে। আৰু আপোনাৰ যদি বাৰীখন সুন্দৰ কৰিব বিচাৰে, তেনে হেলাকনিয়া আপোনাৰ বাৰীখনৰ কাৰণে এজোপা গছ হ'ব পাৰে। ইয়াৰ পাছত যিটো ফুল মই চিনাক্ত কৰি দিব খুজিছোঁ এইটো হ'ল জবা বা হেবিস্কাস। ইয়াৰ ছিংগল থাকে, ডাবল থাকে, বিভিন্ন কালাৰ থাকে, যেনে আপুনি দেখিছে এইটো ৰঙা ডাবল বা এইটো ছিংগল, ইয়াৰ বিভিন্ন কালাৰ থাকে, হালধীয়া পোৱা যায়, কমলা পোৱা যায় আৰু বছৰৰ প্ৰায়বিলাক সময়তে ফুলে। যিহেতু প্ৰায়বিলাক সময়তে ফুলি থাকে, গতিকে মানুহে বেছি প্ৰিফাৰ কৰে জবাটো, গৰম দিনৰ কাৰণেও ভাল, ঠাণ্ডা দিনতো ফুলি থাকে, বিভিন্ন সময়ত ফুলে, গতিকে জবা আপুনি সহজে মেইনটেইন কৰিব পাৰে। যি কালাৰ ভাল পায় বা ফুলটো সহজে হোৱাটো বিচাৰে বা গাৰ্ডেনখন অকণমান ডাঙৰ একেবাৰে কম জেগাত হয়তো অসুবিধা হ'ব পাৰে অকণমান, কিন্তু জবাটো প্ৰায়ে ৰাখে, কাৰণ বাগানখন শুৱনি কৰি ৰখাত জবাৰ অবিহনা যথেষ্ট থাকে। ইয়াৰ পাছত মই যিটো ফুল চিনাক্ত কৰি দিব খোজোঁ এইটো হ'ল ফেয়াৰী পেটিকোট, বা কমাৰ্চিয়েলি কোনো কোনো জেগাত ইটালিয়ান অলিভিয়া বুলিও কয়, কাণফুলিৰ দৰে অত্যন্ত ধুনীয়া ফুল, ফুলপাহ দেখিবলৈ বৰ ধুনীয়া, কাণফুলিৰ দৰে ই ওলমি থাকে আৰু বছৰেকৰ এইটো সময়তে ফুলে। এতিয়া লাহেকৈ আৰু এক দুমাহৰ ভিতৰত আমি ইয়াৰ ফুল আমি দেখিম, গৰম অহাৰ লগে লগে ইয়াৰ ফুলটো আমি দেখিম। আৰু অকণমান গছটো ডাঙৰ হয়, গতিকে সেই হিচাপে আপুনি ৰাখিব লাগিব যাতে তাৰ পাত্ৰটো অকণমান ডাঙৰ হয়, যাতে গছজোপা বাঢ়িবৰ কাৰণে সুবিধা পায়। ইয়াৰ পাছত মই যিজোপা গছ চিনাক্ত কৰি দিব খুজিছোঁ আজি দুই তিনি বছৰৰ পৰা খুবেই জনপ্ৰিয় হৈ উঠিছে, এইজোপা হ'ল বেগম বাহাৰ। বাণিজ্যিকভাৱে ইয়াক বেগম বাহাৰ বুলি কোৱা হয়, ল' মেইনটেনেঞ্চৰ গছ, আমাৰ ফুটুকাৰে হাইব্ৰিড বুলি ক'ব পাৰি। ইয়াৰ দুটা কালাৰত আমাৰ ওচৰত উপলব্ধ, এটা হ'ল আপোনাৰ দেখিছে পাতল বেঙুনীয়া আৰু ৰংটো অত্যন্ত উজ্জ্বল, ফুলৰ সংখ্যা যথেষ্ট বেছি সেইকাৰণে অত্যন্ত পপুলাৰ আৰু মাটি কোনো বিশেষ ভাল দৰকাৰ নাই, একদম সাধাৰণ মাটিত ইমান ধুনীয়া ফুলৰ ৰিজাল্ট দিয়ে, যাকে আপুনি এজোপা লগাই আনন্দিত হ'ব, খালি জেগা অকণমানৰ প্ৰয়োজন। যদি বাৰীত অকণ মাটিত লগাব পাৰে তেনেহ'লে আৰু বেছি ভাল ৰিজাল্ট আপুনি পাব পাৰে। ইয়াৰ এটা বগা ৰঙো আছে, সেইটো মই দেখুৱাই দিছোঁ, গছজোপা সৰু, ফুলটো কমকৈ ফুলিছে, তথাপিতো আপোনালোকে চাই থাকক, আপোনাৰ যদি পচন্দ হয় বগা ৰংটো তেতিয়া আপুনি বগা ৰঙৰ পুলিটো লগাই ল'ব পাৰিব। হোৱাইট বেগম্বাৰ পুলিটো সৰু হোৱাৰ কাৰণে অকণমান ফুল কম হৈ আছে, বাট এইজোপা একেই, ইয়াৰ ৰংটো খালি বগা। ইয়াৰ পাছত আৰু এটা ফুল মই চিনাকি নকৰি নোৱাৰোঁ, এইটো হ'ল কাঞ্চন। আপোনালোকে সকলোৱে চিনি পায়, এইটো হাইব্ৰিড কাঞ্চন, ব্লেকিনা বাহনীয়া বুলি কোৱা হয় ইংৰাজীত, আৰু ইয়াৰ কালাৰটো লোকেল হেৰিতকৈ অলপ বেলেগ। লোকেলৰ সাধাৰণতে বগা আৰু পাতল বেঙুনীয়া বৰণৰ থাকে, কিন্তু ইয়াৰ কালাৰটো পিংক, অত্যন্ত উজ্জ্বল। খালি এটাই কথা, কেম্পাছটো অকণমান ডাঙৰ হোৱাটো দৰকাৰ, কাৰণ গছজোপা অকণমান ডাঙৰ হ'লেহে সুন্দৰ দেখি, আৰু ফুলি ফুলি যোৱাৰ পিছত আপুনি কলম দি থ'লে গছজোপা বেছি সুন্দৰ হয়, কাৰণ নতুন আগবিলাকত সুন্দৰ ফুল ফুলে। ইয়াৰ পাছত মই যিজোপা গছ আপোনালোকক চিনাক্ত কৰি দিব খুজিছোঁ এইটো হ'ল কেচিয়া বাইফ্লোৰা। হালধীয়া ফুল, ৰ'দ ঘাই জেগাৰ কাৰণে অত্যন্ত উত্তম, মেইনটেনেঞ্চ একেবাৰে ল', খালি সামান্য জেগা লাগে আৰু ৰ'দ ঘাই জেগাত অত্যন্ত ভাল পাৰফৰ্ম কৰে, পানী নোহোৱা জেগাত অত্যন্ত সুন্দৰ হয়, গতিকে আপোনাৰ বাৰীখনৰ কাৰণে এইজোপা ফুল হ'ব পাৰে, কাৰণ আপুনি যদি হালধীয়া ৰঙৰ ফুল ভাল পায় আৰু ইয়াৰ ডাল প্ৰতিটো ডালতে ফুলে, এইটো জাষ্ট ফুলাৰ আমি আৰম্ভণি হৈছে, অত্যন্ত সুন্দৰ হয় দেখিবলৈ, আৰু পাতবোৰ মিহি আমাৰ আমলখি গছৰ দৰে,
গতিকে এইটো এটা সৌন্দৰ্য গছজোপাৰ কাৰণে আৰু বিশেষকৈ বহুতে ডিভাইডাৰটো বহুতে লগায় বা ঘৰৰ বিভিন্ন কাৰণে ফুলন গছ যি বিচাৰে তে সেইমতে আপুনি এজোপা গছ আপুনি লগাই চাব পাৰে খালি অকণমান কেম্পাছটো ডাঙৰ হোৱাটো জৰুৰী এতিয়া মই চিনাই কৰিছোঁ আপোনালোকৰ লগত লৰোপিতম ই আপোনাৰ হেজৰ কাৰণেও ধুনীয়া হয় কমকৈ যদি আপুনি লগায় তেনেহ'লে আপুনি লাইন কৰিবলৈ লগালে হেজৰ নিচিনাও হয় আৰু ৰ'দ ঘাই লগা লগাটো জৰুৰী আমি যিহেতু অকণমান চেচুক লগাত আমাৰ জেগাটো চেচুক পৰিলে গতিকে পাতবিলাকলৈ বেঙুনীয়া দেখা গৈছে কিন্তু ইয়াৰ ৰ'দ পৰিলে ইয়াৰ পাতটো ৰঙা হয় আৰু ৰঙা গছৰ পাতত আৰু ৰঙা ফুলপাহ এইটো এটা সোণত সুৱগা চৰাই এটা কম্বিনেশ্যন অত্যন্ত সুন্দৰ চকুত লগা গছ প্ৰথম যি দেখে সি সকলোৱে গছজোপা ধুনীয়া দেখে আৰু কম জেগাৰ কাৰণেও উপযোগী কম জেগা যদি আপোনাৰ বাৰীখনত জেগা কম আছে তেনেহ'লে আপুনি লৰোপিতম লগাব পাৰে খালি ৰ'দ ঘাই জেগা লগালে বেছি ভাল আপুনি পাৰফৰ্ম পাব ইয়াৰ পাছত মই চিনাক কৰি দিব খুজিছোঁ গৌৰী চৰী যিজোপা ফুল ৰ'দ ঘাই জেগাৰ কাৰণে অত্যন্ত সুন্দৰ কালাৰটো অত্যন্ত চকুত লগা আৰু উথোপা টোপাকৈ ফুলে সেইকাৰণে প্ৰচলিত খালি এটাই কথা অকণমান কেম্পাছটো ডাঙৰ হোৱাটো জৰুৰী কাৰণ গছজোপা অকণমান ডাঙৰ হয় আৰু ফুল ফুলি যোৱাৰ পিছত আপোনাৰ কলম দি থাকিলে গছজোপা চাপৰ হৈ থাকে আৰু অত্যন্ত সুন্দৰ হয় আৰু যিমানে ৰ'দ ঘাই জেগা হয় সিমানে ফুলটো ভাল হয় মাটিৰ গুণাগুণৰ বিশেষ কথা নাই যিকোনো সাধাৰণ জেগাতে ইয়াত হয় মই ডিভাইডাৰটো বহুত জেগাত গুজৰাট চুজৰাটত মই বেলেগ ডিভাইডাৰৰ মাজতো মই লগোৱা দেখিছোঁ সেই হিচাপে আপুনি লগাব পাৰে আৰু দ্বিতীয় কথা কি কেম্পাছটো অকণমান ডাঙৰ হ'লে অত্যন্ত সুন্দৰ আৰু ফাগুন চ'ত মাহত ফুলে সেইটো কথাটো মন কৰিবলগীয়া যিহেতু আপুনি বছৰেকৰ বিভিন্ন সময়ত ফুলি থকা গছ যদি আপুনি বাৰীখনত লগায় তেনেহ'লে আপোনাৰ কাৰণে সুবিধা কাৰণ বিভিন্ন বছৰৰ বিভিন্ন মাহত আপুনি ফুল দুটা পাই থাকে সেই হিচাপে মই ভাবোঁ এই ফুলটো আপুনি লগাব পাৰে ইয়াৰ পাছত মই যিজোপা গছ চিনাকি কৰি দিছোঁ সেইটো হ'ল ৱাই টি টি বুলি কোৱা হয় ৱাই টি টি য়েষ্টাৰডে টুডে টুমৰো বা এই বেংগলীত বৌ পাগল বুলিও কয় কাৰণ কি ইয়াত তিনিটা কল ফুলৰটো এটা ৰং তাৰপিছতে পাতল বেঙুনীয়া হয় তাৰপিছত এটা ডাঠ বেঙুনীয়া হয় তিনিটা কালাৰ হৈ পেলাই ফুলে গছজোপা আপুনি দেখিছেই সুগন্ধি অত্যন্ত সুন্দৰ এই সময়তে ফুলে এইটো ফুলাৰ ছিজন এইটোৱে জাষ্ট ষ্টাৰ্ট হৈছে আৰু ইয়াৰ পুলি আমাৰ ওচৰত উপলব্ধ আপোনালোকে দেখিছেই যে এটা টাবত ইমান ধুনীয়া সুন্দৰ ফুল আৰু ইয়াৰ গঠনটো সৰু গছজোপাৰ গতিকে অসুবিধা একো নাই কম জেগাৰ কাৰণে অত্যন্ত সুন্দৰ আৰু ৰ'দ ঘাই জেগাটো ল'ব পাৰে আংশিক ছাঁ হ'লেও কোনো কথা নাই কিন্তু ইয়াৰ গোন্ধৰ কাৰণে বা ফুলৰ কালাৰটোৰ কাৰণে বা একেজোপা গছতে তিনিটা ফুল পালক কাবৰ কাৰণে এইজোপা গছ আটাইতকৈ বেছি জনপ্ৰিয় হোৱা দেখা যায় কামিনী কাঞ্চন নামটোৱে সূচায় অত্যন্ত সুন্দৰ গছ ফুল অত্যন্ত ধুনীয়া বগা ৰাতি ফুলে অত্যন্ত সুগন্ধি ইয়াৰ তিনিটা চাৰিটা ভেৰাইটিত আমি পাওঁ এটা হ'ল ড্ৱাৰ্ফ কামিনী আমি পাওঁ এটা টেবুল কামিনী পাওঁ ড্ৱাৰ্ফ কামিনীটো চাপৰ ফুলটো সৰু টেবুল কামিনীটো তাতকৈও সৰু ফুলটো সৰু আৰু এইজোপা হ'ল স্থায়ী কামিনী গছ বহুতে বিভিন্ন কথাত লগায় ঘৰৰ ওচৰত সৌন্দৰ্য বৰ্ধনৰ কাৰণে লগায় আৰু বাহন খুব লাহে লাহে হয় কাৰণে গছজোপা খুব টান আৰু বাহন লাহে লাহে হয় কাৰণে ভঙা মেলাৰ কোনো অসুবিধা নাথাকে কেম্পাছটো খুব বেছি ডাঙৰ হোৱাৰ দৰকাৰ নাই সাধাৰণ যিকোনো মধ্যমীয়া কেম্পাছতো গছজোপা লগাব পাৰে ইয়াৰ সুগন্ধি আৰু পাতটো অত্যন্ত বিউটি বহুতে হেজ হিচাপে ব্যৱহাৰ কৰা দেখা যায় আমি ডাঙৰ জেগাত বহুত ডাঙৰ চহৰত আমি হেজ হিচাপে ব্যৱহাৰ কৰা দেখিছোঁ বুকেত ইয়াৰ পাতটো ব্যৱহাৰ হয় সেই হিচাপে ইয়াৰ উপযোগী যথেষ্ট আছে আৰু কিন্তু আটাইতকৈ বেছি জনপ্ৰিয় হ'ল ইয়াৰ গুণটোৰ কাৰণে আপুনি যদি সুগন্ধি ফুল ভাল পায় বগা ফুল ভাল পায় তেনেহ'লে এইজোপা গছ আপোনালোকে লগাব পাৰে বহুতে সামাধিত লগাবৰ কাৰণেও এইজোপা গছ প্ৰিফাৰ কৰে মই প্ৰিফাৰ কৰা দেখিছোঁ নিয়া দেখিছোঁ আপোনাৰ চিনচনীয়ভাৱে প্ৰিয়জনৰ কাৰণে আপুনি সামাধিত লগাব পৰা এজোপা উত্তম গছ ইয়াৰ পাছত মই যিটো গছ চিনাকি কৰি দিছোঁ ইগজৰা এইটো হ'ল ড্ৱাৰ্ফ মিনি ভেৰাইটি কমলা ৰঙৰ গতিকে গছজোপা আপোনাৰ দেখাত ফুলটো আপোনাৰ সৰু দেখাইছে ইয়াৰ ডাঙৰ ভেৰাইটি থাকে বিভিন্ন কালাৰত থাকে ৰঙা পাব আপুনি বগা পাব কমলা পাব এইটো হ'ল কমলাৰ এটা ভেৰাইটি আৰু চাপৰ ভেৰাইটিটো মই দিছোঁ ড্ৱাৰ্ফটো আপোনাক দেখুৱাইছোঁ ইয়াৰ ওখ গছটো কিছু ওখ হয় সময়মতে প্ৰুনিং কৰি ৰাখিব লাগে আৰু গৰম দিন অহাৰ লগে লগে ফুলটো অত্যন্ত উজ্জ্বল মেইনটেনেঞ্চ একেবাৰে ল' কম জেগাতে আমি লগাব পাৰে টাবতো ভাল পাৰফৰ্ম কৰে মাটিতো ভাল পাৰফৰ্ম কৰে সেইকাৰণে আপোনাৰ বাৰীখনৰ কাৰণে এটা সুন্দৰ ফুল হ'ব পাৰে আৰু গছজোপা যথেষ্ট টান ফুলৰ সংখ্যা অত্যন্ত বেছি এজোপা ফুলি যোৱাৰ পিছতো তাৰ পিছৰ ফুলকেইপাহক আপুনি এনে অপেক্ষা কৰিব নালাগে নিয়ন্ত্ৰণভাৱে ফুল আহি থাকে ইয়াৰ ৰঙা ৰংটো খুব পপুলাৰ এটা কমলা ৰং থাকে আগৰ মানুহৰ আগৰ কেম্পাছবিলাকত কমলা ৰং আমি দেখিছিলোঁ আৰু সেই হিচাপে যথেষ্ট জনপ্ৰিয় আৰু ইয়াৰ বিভিন্ন চাইজ কালাৰ আৰু বিভিন্ন ভেৰাইটি পাব তিন চাৰিটা ভেৰাইটি আপুনি পাব একেবাৰে দুৱাৰ পিয়াতকৈ মিনি এটা আছে চাপৰ এটা আছে এইটো মধ্যমীয়া মিনি চাইজৰ ইকজোৰা গতিকে আপোনাৰ সুবিধা অনুযায়ী আপোনাৰ জেগা অনুযায়ী আপুনি পুলিকেইটা লগালে আপুনি সুফল পাব বুলি আমি আশা ৰাখিলোঁ এতিয়া মই চিনাকি কৰিছোঁ আপোনাৰ নীলকণ্ঠ বুলি এজোপা গছ পুৰণা গছ লো মেইনটেনেঞ্চৰ গছ হেজ হিচাপে বহুতে ব্যৱহাৰ কৰে নীলা ফুল বছৰত প্ৰায়বিলাক সময়তে ফুলি থাকে আৰু এইটো কালাৰৰ ফুল খুব কম আপুনি পাব এটা আমি অপৰাজিতা দেখোঁ এনেকুৱা এটা কালাৰ কেতিয়াবা আমি নীলমণি লতা দেখোঁ কৃপাৰ এনেকুৱা কালাৰ বা এই কালাৰটো খুব আনকমন একেবাৰে ল' মেইনটেনেঞ্চৰ গছ হেজ হিচাপে বহুতে ব্যৱহাৰ কৰা দেখা যায় আপুনি যদি ল' মেইনটেনেঞ্চৰ গছৰ কাৰণে প্ৰিফাৰ কৰিছে বা আপুনি হেজ বিচাৰিছে তেনেহ'লে আপুনি এই গছজোপা লগাব পাৰে ইয়াত ফুলো ফুলে আৰু বিভিন্ন কামৰ কাৰণে ফুল ব্যৱহাৰ হয় গতিকে এইজোপা ফুল আপোনাৰ চইচৰ ভিতৰত থাকিব পাৰে
এবাৰ মই যিবা গছ চিনাকি দিছোঁ আপোনালোকে বেলেগে চিনাকি দিয়াৰ দৰকাৰ নাই। এইজোপা হ'ল তগৰ, বহাগৰ লগে লগে আপুনি জানে বিহু সময়ত তগৰ ফুলে। এইজোপা হ'ল বৰ তগৰ, ইয়াৰ তিনি চাৰিটা ভেৰাইটি থাকে। একেবাৰে সৰুটো আমি পাওঁ যাৰ সুগন্ধি আটাইতকৈ বেছি, থলুৱাভাৱে আমি যিটো পাইছিলোঁ তাতকৈ অকণমান ডাঙৰ এটাও পোৱা যায়, এইটো হ'ল বৰ তগৰ। ফুলৰ সংখ্যা যথেষ্ট বেছি, কিন্তু সৰু তগৰটো আৰু বেছি সংখ্যা আছে। ইয়াত হেৰি হিচাপে বহুতে লগায় বা ঘৰখন শুৱনি কৰিবৰ কাৰণে আপুনি লগাব পাৰে। আৰু তগৰ আটাইতকৈ চিনাকি ফুল, আৰু ইয়াৰ সুগন্ধিটোৰ কাৰণে আটাইতকৈ ভাল, আৰু কালাৰটোৰ কাৰণে মানুহে খুব বেছি প্ৰিফাৰ কৰে। আপোনাৰ ঘৰত মই ভাবোঁ তগৰ জোপা ৰখাটো অত্যন্ত জৰুৰী, কাৰণ বহাগৰ সময়ত সাধাৰণতে বিশেষ উৎসৱ আদি থাকে, বিশেষকৈ বিয়া বাৰু ইত্যাদি থাকে। গতিকে সেই সময়ত যদি আপোনাৰ ঘৰত এজোপা ধুনীয়া বগা ফুল ফুলি থাকে, আপোনাৰ ঘৰখন আটাইতকৈ সুন্দৰ হৈ থকাৰ এটা কাৰণ হ'ব পাৰে মই ভাবোঁ। সেইকাৰণে আপুনি তগৰ জোপা লগাটো প্ৰয়োজন অনুভৱ কৰিব পাৰে, আৰু মই আগ্ৰহ কৰোঁ যাতে আগত তগৰ জোপা আপোনালোকে ৰাখে। থলুৱা ফুল হিচাপেই হওক বা সুগন্ধি ফুল হিচাপেই হওক বা কালাৰটোৰ কাৰণেই হওক, বিভিন্ন কাৰণত তগৰ জোপা আপুনি ৰাখিব পাৰে। ঘৰখন সুন্দৰ কৰি ৰখাৰ ই এটা উপাদান হিচাপে আপোনাৰ ঘৰখনত অৰিহণা যোগাব। ইয়াৰ পাছত মই চিনাকি দিছোঁ কেমেলিয়া। কেমেলিয়া চাহ গছ আৰু গোলাপৰ ক্ৰছ বুলি কোৱা হয়। দেখাত ফুলপাহ গোলাপৰ দৰে, কালাৰ অত্যন্ত সুন্দৰ, তিনি চাৰিটা কালাৰত পোৱা যায়। এটা হ'ল লাইট পিংকটো খুব কমন, তাৰ ভিতৰত হোৱাইট পোৱা যায়, বাই কালাৰ পোৱা যায়, আৰু ইতিমধ্যে ফুল ফুলি পাৰ হৈ গৈছে আৰু ঠাণ্ডাৰ লগে লগে ফুলটো ফুলে। এইজোপা কেমেলিয়া, তো ইয়াৰো আপুনি পুলি পাব। আৰু শ্বিলং জাতীয় ক্লাইমেটত, শ্বিলঙৰ নিচিনা ঠাণ্ডা ক্লাইমেটত কেমেলিয়াটো অত্যন্ত জনপ্ৰিয় ফুল, সেই হিচাপে আপুনি কেমেলিয়া লগাব পাৰে। কেমেলিয়া এজেলিয়া বা হাৰ্বিনজিয়া বা আপোনাৰ ফগেট মি নট, এই গোটেইকেইটা ফুল শ্বিলঙত খুব বেছি হোৱা দেখা যায়। তাৰ ক্লাইমেট অনুযায়ী তেওঁলোকে গৰম দিনতো ফুলে, কিন্তু আমাৰ যিহেতু ক্লাইমেটটো অলপ গৰম ক্লাইমেটত আমি থাকোঁ, গতিকে ইয়াৰ ফুলটো আমি সাধাৰণতে ঠাণ্ডাকালিহে পাওঁ। ঠাণ্ডাকালিৰ পিছত মানে ডিচেম্বৰ জানুৱাৰীত ইয়াৰ আমি ফুলটো পাওঁ। সেই হিচাপে আপুনি কেমেলিয়া এজোপা ৰাখিব পাৰে। আপোনাৰ ঘৰত যদি গৰম জেগা আছে য'ত আপুনি ফুল লগাব বিচাৰিছে কিন্তু হয়তো সকলো ফুলৰ কাৰণে উপযোগী নহয়, তেনে জেগাত আপুনি ইফৰবিয়া লগাব পাৰে। ইফৰবিয়া কালাৰ বিভিন্ন কালাৰত পোৱা যায়, য়েল' পোৱা যায়, বাই কালাৰত পোৱা যায়, ৰেড পোৱা যায়, এইটো হ'ল ৰেড কালাৰৰ। আৰু কম খাৰতে হোৱা গছ, পানী একেবাৰে কম লাগে, কাঁইটীয়া গছ, গতিকে অকণমান সৰু লাচিৰ কাৰণে সাৱধান হ'ব লাগে। তাৰ বাদে ইয়াৰ বেয়া পাবলগীয়া একো নাই, মেইনটেনেঞ্চ একেবাৰে ল' আৰু এই কালাৰটো অত্যন্ত চকুত লগা আৰু একেবাৰে ল' মেইনটেনেঞ্চ। আমি গছপাত একোৱেই মেইনটেইন নকৰোঁ, সাময়িকভাৱে কেতিয়া বাঁহে পানী দিওঁ কাৎচিত, সেই হিচাপে ফুলটো যথেষ্ট ভাল হৈ আছে। পানী বেছি দিলে কিন্তু ইয়াৰ শিপাটো গলি যোৱা দেখা যায়, গতিকে সেই হিচাপে আপুনি পানী কম দিব, তেতিয়া ইফৰবিয়াৰ পৰা আপুনি ভাল ৰিজাল্ট পাব। আজি আমি যিখিনি ফুলৰ ওপৰত কথা পাতিলোঁ, সাধাৰণতে এইটো সময়ৰ বা এইটো সময়ৰ আগে পাছে, যেনেকৈ আপুনি ফেব্ৰুৱাৰী মাহৰ আগে পাছে জানুৱাৰীৰ পৰা মাৰ্চ বা এপ্ৰিলত ফুলা ফুলখিনিৰ বিষয়ে আলোচনা আমি কৰিলোঁ। ইয়াৰ উপৰিও যিখিনি ফুল থাকে, বিভিন্ন ফুল আমাৰ ওচৰত আছে, সকলো ফুল দেখুৱাটো সম্ভৱ নহয় বা হয়তো আপোনাৰো আমনি লাগিব গোটেইখিনি চাওঁতে, গতিকে এইখিনি ফুল চাবলৈ হওঁতে বাকীখিনি আপুনি চাই যাব পাৰিব। যেনে ডিজাৰ্ট ৰ'জ বা এডিনিয়ামছ আছে আমাৰ ওচৰত, বা বিভিন্ন কালাৰৰ অপৰাজিতা আপুনি পাব, বা বিভিন্ন ছিজনৰ ফুলো আপুনি পাব। মে' মাহত ফুলা মে' ফ্লাৱাৰ আপোনালোকে পাব, মে' ফ্লাৱাৰ তিনিটা চাৰিটা কালাৰত উপলব্ধ হয়, আৰু বতৰ অনুযায়ী আমি বেলেগ বেলেগ সময়ত বেলেগ ফুলে ফুল ৰাখোঁ। মই ভাবোঁ যে আজিৰ ভিডিঅ'টোৱে আপোনাক কিছুমান গছ, ঠাই গছ লগোৱাত কিছু সহায় কৰিব, আৰু যদি আমাৰ ভিডিঅ'টো আমাৰ পচন্দ হৈছে তেনেহ'লে মই ভাবোঁ ছাবস্ক্ৰাইব কৰিবলৈ আমি নথৈ আনন্দিত হ'ম। আৰু আপোনাৰ যদি কিবা ছাজেশ্যন থাকে আমাক ডেফিনেটলি জনাব, আৰু আমি অত্যন্ত সুখী হ'ম, আৰু আপোনালোকক আমি সেৱা কৰিব পালে আমি আনন্দ অনুভৱ কৰিম। ধন্যবাদ।